নমস্কাৰ মই প্ৰশান্ত শইকীয়া পাৰিজাত নাৰ্চাৰী জোৰহাটৰ হৈ পেলাই আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ আজি যিটো বিষয় আমি বাছি লৈছোঁ সেইটো আন একো নহয় এৰেকা পামৰ বিষয়ে কাৰণ অত্যন্ত জনপ্ৰিয় পাম বুলি আপোনালোকে সকলোৱে জানেই ইয়াত আপোনাৰ পুলিটোনো কেনেকুৱা জেগাত ৰাখিব লাগে ইয়াৰ কাৰণে মাটি কেনেকুৱা ধৰণৰ আইডিয়েল পানী কেনেকৈ দিব লাগে আৰু বেমাৰ আজি যদি ইয়াত আছে কেনেকুৱা ধৰণৰ ইয়াৰ প্ৰতিকাৰ ল'ব লাগে আমি আজি ভাবিছোঁ সেই বিষয়ে আজি আলোচনা কৰোঁ এৰেকা পামৰ বিষয়ে প্ৰথম যিটো কোৱালিটি আছে আটাইতকৈ যিটো জনপ্ৰিয়তা ইয়াৰ বঢ়াৰ কাৰণটো হৈছে আমি দেখিছোঁ 2-1 বছৰ আগতে যেতিয়া কৰোনাৰ সময়ত আমি দেখিছিলোঁ মানুহে অক্সিজেন লাভিং প্লাণ্টছ মানুহে খুব বিচাৰিছিল আৰু তাৰ ক্ষেত্ৰত 1 নম্বৰত আমাৰ ৰখা দেখিছিলোঁ আমি এৰেকা পাম কাৰণ এৰেকা পামৰ বৈশিষ্ট্যটো হ'ল ইয়াক সকলো জেগাত ৰাখিব পাৰে সকলোৱে মেইনটেইন কৰিব পাৰে সৰু পুলি আপুনি ৰাখিব পাৰে ডাঙৰ পুলি আপুনি ৰাখিব পাৰে আৰু ইনডোৰত ৰাখিলে স্বাভাৱিকতে হাইব্ৰিড যিটো ভেৰাইটি মই আপোনালোকক দেখুৱাইছোঁ যিটো হাইব্ৰিড ভেৰাইটি সেইটো সুন্দৰ এতিয়া ইয়াৰ দুটা জাত থাকে চাবলৈ গ'লে এটা আমি লোকেল বুলি কওঁ এটা আমি হাইব্ৰিড বুলি কওঁ হাইব্ৰিডটো সাধাৰণতে বাহিৰৰ পৰা আহে আৰু ইয়াৰ গঠনটো অলপ চাপৰ আৰু ইনডোৰৰ কাৰণে হাইব্ৰিডটো বেছি সুবিধাজনক আৰু আউটডোৰৰ কাৰণে সাধাৰণতে লোকেলটো সুবিধাজনক আপোনালোকে যেনিবা দেখিছে এজোপা লোকেল গছ কিন্তু গ্ৰথ দুইটাই সুন্দৰ কিন্তু আউটডোৰ কাৰণে এইটো লোকেলটো বেছি সুবিধাজনক আমি ভাবোঁ কাৰণ ইয়াৰ বাহনটো ভাল আৰু টাবত ৰাখিলে অৱশ্যে কম্পেক্ট হৈ থাকে গছজোপা কিছু গঠনটো ধুনীয়া হৈ থাকে আৰু গুৰিত যদি বেছি আপোনাৰ পোখা থাকে পাত পুলিটো দেখিবলৈ অত্যন্ত সুন্দৰ হয় মানে গৰ্জিয়াছ দেখাত আৰু দ্বিতীয়তে আৰু এটা কথা মই সুবিধা আমি দেখোঁ যে এই পুলিটো যে কিন্তু কাঁইট জাতীয় কোনো কথা নাই গতিকে মানুহে ইয়াত ৰাখিবলৈ সহজে ভাল পায় এতিয়া দ্বিতীয় কথাটো আমি কেনেকুৱা জেগাতনো পুলিটো ৰাখিম তো কেনেকুৱা জেগাত পুলিটো ৰাখিম বুলি কোৱাৰ লগে লগে এটা কথা আহিল যে ব্ৰাইট ছানলাইটটো এছেঞ্চিয়েল আপুনি ডাৰ্ক জেগাৰ কাৰণে পুলিটো সুবিধাজনক নহয় ব্ৰাইট ছানলাইটৰ কাৰণে লাগে আপোনাৰ পুলিটো ৰখাটো দৰকাৰ য'ত আপোনাৰ বতাহ চলাচল ভাল বিশেষকৈ আপুনি ড্ৰয়িং ৰুমতো ৰাখিব পাৰে বা আপুনি বাৰাণ্ডাৰ বাহিৰতো ৰাখিব পাৰে বা বাৰাণ্ডাৰ ভিতৰত ৰাখিবলৈ কোনো কথা নাই খালি ব্ৰাইট ছানলাইট এছেঞ্চিয়েল বতাহ যাতে চলাচল কৰে তেনেকুৱা জেগাৰ কাৰণে পুলিটো সুবিধাজনক এতিয়া টেম্পাৰেচাৰৰ কথা যদি আমি পাতোঁ তেনেহ'লে স্বাভাৱিকতে এই 18 বা 24 ডিগ্ৰী টেম্পাৰেচাৰটো ই প্ৰিফাৰ কৰে পুলিটোৱে কিন্তু তাৰমানে এইটো নহয় যে 18 ডিগ্ৰী কমিলেই অসুবিধা হ'ব হয়তো 2-1 ডিগ্ৰী কমিলে বা 2-1 ডিগ্ৰী যদি বাঢ়ে তেনেহ'লে অলপ অসুবিধা হ'ব পাৰে গতিকে আমি সাধাৰণতে পুলিটো যিটো প্লেচমেণ্ট আমি কৰোঁ যদি বাহিৰত আমি ৰাখোঁ তেনেহ'লে 2-1 ঘণ্টা আমি যদি ৰ'দ পোৱা জেগাত ৰাখোঁ বিশেষকৈ পুৱা যদি ৰ'দ পায় পুলিটোৰ কাৰণে ভাল তাত অসুবিধা হ'বলগীয়া আমাৰ একো নাই কিন্তু যদি কণ্টিনিউৱাছ গোটেই হোল ডে যদি ব্ৰাইট লাইটত থাকে তেনেহ'লে দেখা যায় পুলিটো অলপমান পূৰা দেখা যায় পাতটো দেই যোৱা দেখা যায় তাৰে এটা উদাহৰণ আমি আপোনালোকক দেখুৱাই দিব খুজিছোঁ এই আপোনাৰ যেনে মই দেখুৱাই দিব খুজিছোঁ এই যে আপোনাৰ যিটো দেই যোৱা আমি দেখিছে এইটো আন একো নহয় এই বেমাৰ নহয় আচলতে দেই গৈছে ইয়াক কৰিবলগীয়া একো নাই সৰু এখন কেঁচিৰে আপোনাৰ সাধাৰণ কাপোৰ কটা কেঁচিৰে সুন্দৰকৈ আপুনি বেয়া পাতখিনি কাটি দিব পাৰে কিন্তু এইটো হোৱাতকৈ আপুনি এইটো কৰাই ভাল যে পুলিটো যদি আপুনি অকণমান ঠাণ্ডা জেগাত ৰাখি দিয়ে তেনেহ'লে সেইটো অসুবিধা হোৱা দেখা নাযায় আৰু দ্বিতীয় কথা হ'ল বহুতে কয় যে ইয়াক আপুনি গুটিৰ পৰা প্ৰস্তুত কৰিব হয় স্বাভাৱিকতে গুটিৰ পৰা আপুনি প্ৰস্তুত কৰিব পাৰে যিহেতু পুলিটো বাহনটো খুব শ্ল' আৰু পুলিটোৰ দামো বেছি নহয় আমি সেইকাৰণে ভাবোঁ যে নাৰ্চাৰীৰ পৰা এইটো প্ৰক্ৰিয়া কৰা আপোনালোকৰ কাৰণে ভাল এতিয়া কথাটো হ'ল ইয়াৰ মাটিৰ কম্প'জিশ্যনটো কেনেকুৱা মাটি কেনেকুৱা লাগিব স্বাভাৱিকতে আপোনালোকৰ প্ৰশ্ন থাকিবই এই ক্ষেত্ৰত আমি দেখিছোঁ যে এৰেকা পামৰ কাৰণে সাধাৰণতে 60% যিটো মাটি সেইটো আমাৰ ৰেগুলাৰ যিটো চইল বুলি আমি কওঁ যিটো আমি ষ্টিকি চইল বুলি কওঁ বা আলতীয়া মাটি বাৰীৰ যিটো মাটি সেই মাটিটো ব্যৱহাৰ কৰিলে হ'ল 60% আমি তাৰ ব্যৱহাৰ কৰিম তাৰপিছত আমি 25% যিটো আমি দিম সেইটো আমি বালি দিম বালি মানে জৰুৰী নাই যে আপোনাৰ এনেকুৱা বালি হ'বলৈ বালি চহীয়া মাটিও হ'ব পাৰে বা আপোনাৰ কনষ্ট্ৰাকশ্যনৰ কিবা আপোনাৰ বালি যদি থাকি গৈছে ক'ৰবাত ওচৰে পাজৰে আছে তেনেকুৱাও হ'ব পাৰে মানে পৰাচ হ'বৰ কাৰণে বা মাটিটো সহজে আপোনাৰ পানীটো ওলাই যাবৰ কাৰণে আপোনাৰ বালিটো আমি ব্যৱহাৰ কৰোঁ আৰু তাৰপিছত আমি ব্যৱহাৰ কৰোঁ যিটো ভাৰ্মি কম্প'ষ্ট বা আপুনি কোকোপিট বুলি ক'ব পাৰে জৰুৰী নাই ভাৰ্মি কম্প'ষ্ট হ'ব লাগিব আমি তেনে ক্ষেত্ৰত আমি শুকান গোবৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ 15% এইটো হ'ল 60% 25% আৰু 15% তিনিটা মিলি পেলাই 100% হ'ল এই ক্ষেত্ৰত আমি দেখিছোঁ কোকোপিটৰ বিশেষ আপোনাৰ প্ৰয়োজনীয়তা আমি অনুভৱ নকৰোঁ কাৰণ পুলিটোৱে যিহেতু পানী ভাল পায় আৰু অকণমান আলতীয়া মাটি থাকিলে থলুৱা মাটি থাকিলে পুলিটো শিপাটো ধুনীয়াকৈ ধৰি ৰাখে আৰু পানীটো সি ৰিটেইন কৰি ৰাখে আৰু স্বাভাৱিকতে পুলিটো সুন্দৰ হৈ থাকে এতিয়া প্ৰশ্নটো আহিল পানী আমি কেনেকৈ দিম তো স্বাভাৱিকতে মই কৈছিলোঁ যে পুলিটো আপোনাৰ দেখাত অত্যন্ত সুন্দৰ পাত ইয়াৰ যথেষ্ট বেছি গতিকে স্বাভাৱিকতে পাত যিহেতু বেছি গতিকে পানীৰ ৰিকুৱাৰমেণ্ট ইয়াৰ যথেষ্ট বেছি ৱাটাৰ লাভিং প্লাণ্ট বুলি আমি ক'ব পাৰে এই ক্ষেত্ৰত আমি দেখিছোঁ যে গৰম দিনত অন্ততঃ 2 বাৰ আপুনি পানী দিব পাৰে কিন্তু পানীটোতে এটা কথা আপুনি লক্ষ্য কৰিব পানীটো যাতে সম্পূৰ্ণ ড্ৰেইন হৈ ওলাই গুচি যায় মষ্ট ইম্পৰ্টেণ্ট যদি পানী ওলাই নাযায় বা পানী যদি অভাৱী অনুভৱ কৰে তেনেহ'লে পাতৰ আগবিলাক কেতিয়াবা আপোনাৰ ক'লা পৰি যাব পাৰে আপুনি জানিব যে পানীৰ হয়তো অভাৱ হ'লেও তেনেকুৱা হ'ব পাৰে তেনে ক্ষেত্ৰত আপুনি অলপ পানী দিয়াটো ৰেগুলাৰ কৰিব লাগিব কিন্তু সাধাৰণতে দেখা যায় গৰম দিনত আমি যদি 2 বাৰ পানী দিওঁ সপ্তাহত ইট ইজ এনাফ অৰ জাৰকালি আমি এবাৰ দিলেও হয় আৰু এটা দৰকাৰী কথা আপোনালোকক মই ক'বলৈ থাকি গৈছে মই আপোনাৰ পুৰা মনত পেলাই দিছোঁ কথাটো আন একো নহয় যেতিয়া আপুনি এনেকুৱা এৰেকা পাম এটা বিশেষকৈ ভিতৰত যেতিয়া আপুনি ৰাখে তো ইয়াৰ পাতবোৰ উজ্জ্বলতা হ'বৰ কাৰণে স্বাভাৱিকতে আপুনি পাতবিলাক যদি এনেকুৱা কোমল কাপোৰ এখনে যদি টাৱেল জাতীয় এখন কাপোৰে যদি মাজে মাজে এনেকৈ মোহাৰি থাকে তেতিয়া পাতবিলাকো দেখিবলৈ উজ্জ্বল হ'ব দ্বিতীয়তে খানা প্ৰস্তুত কৰিবৰ কাৰণে কাৰণ ধূলি আপোনালোকে জানে যে ইনডোৰ প্লাণ্টছবিলাকত প্ৰায় ধূলি পৰি থকা দেখা যায় আৰু ধূলি পৰি থাকিলে ইয়াত যিটো খানা প্ৰস্তুত কৰিবৰ কাৰণে গছজোপাৰ কাৰণে অসুবিধাজনক হয় আৰু স্বাভাৱিকতে যেতিয়া আপুনি পুলিটো এনেকৈ চফা কৰি দিয়ে দেখাটো পুলিটো সুন্দৰ হয় আপোনালোকে এইটো কৰিবলৈ কেতিয়াও নাপাহৰিব কাৰণ পুলিটো দেখাত সুন্দৰ হ'ব আৰু কেয়াৰ পালে স্বাভাৱিকতে পুলিটো সুন্দৰ গ্ৰোথ দেখুৱাব এতিয়া কথাটো হ'ল বেলেগ
আপোনাৰ বেমাৰ আজাৰ কিবা হোৱা দেখা যায় নেকি স্বাভাৱিকতে যিকোনো গছৰ দৰে ইয়াতো বেমাৰ আজাৰ হ'ব পাৰে বাট ইটো সাধাৰণতে ইমান বেছি বেমাৰ উপদ্ৰৱত গৰাহত নপৰে ইয়াৰ ক্ষেত্ৰত আমি সাধাৰণতে দেখিছোঁ মিলিবাগ জাতীয় ইনচেক্ট কেতিয়াবা আমাৰ লাগে পাতটো বেকে আগফালে বা পাছফালে লাগে সাধাৰণতে সেমেকা জেগাত হ'লে এইটো হোৱা দেখা যায় গতিকে মিলিবাগৰ কাৰণে আমি এটা ভিডিঅ' আপোনালোকক অলৰেডি দি থৈছোঁ গতিকে সেইটো যদি আপোনালোকে চাই লয় তেনেহ'লে আপুনি গম পাব যে মিলিবাগক কেনেকৈ পৰিত্ৰাণ পাব পাৰি সেই বিষয়ে আমাৰ ইয়াত কোৱা আছে দ্বিতীয়তে যদি ফাংজিচাইডৰ কিবা প্ৰব্লেম দেখে ফাংগাছৰ যদি প্ৰব্লেম দেখে সাধাৰণতে পাতবিলাকত যদি স্পটেড হোৱা দেখে এই গৰম হোৱা ধৰণে নহয় পাতবিলাকত ফাংগাছ হোৱা দেখিব আপুনি তেতিয়াও আপোনালোকে ফাংজিচাইড আপুনি ইউজ কৰিব পাৰে তেতিয়া চাফ বুলি যিটো প্ৰডাক্ট আছে 2 গ্ৰাম পাৰ লিটাৰ পানী দি পেলাই আপুনি সেইটো ব্যৱহাৰ কৰিব পাৰে সেইটো দিলে আপুনি ফাংগাছৰ পৰা উপদ্ৰৱ পাব বা বেলেগ ধৰণৰ ফাংজিচাইড আপুনি ব্যৱহাৰ কৰিব পাৰে তেনেকুৱা পেকেটত যিটো ধৰণৰ ড'জ লিখা থাকে তেনেকৈ যদি ব্যৱহাৰ কৰে ডেফিনেটলি আপুনি এইটো ভাল পাব আমি ইতিমধ্যে কৈছে যে 80 to 24 ডিগ্ৰী টেম্পাৰেচাৰত ই আইডিয়েল বা ই আপোনাৰ সুবিধাজনক স্থিতি লাভ কৰে গতিকে তেনেকুৱা ধৰণৰ পৰিৱেশত আপুনি ৰাখিবলৈ চেষ্টা কৰিব আৰু আমি ভাবোঁ স্বাভাৱিকতে এনেকুৱা সুন্দৰ এটা যদি এৰেকা পাম আপোনাৰ ঘৰখনত আপুনি ৰাখে ই আপোনাৰ অক্সিজেন দিয়াৰ কাৰণে সহায় কৰিব টক্সিচিটি ৰিডিউচ কৰাটো সহায় কৰিব আৰু দেখাত ঘৰখন অত্যন্ত সুন্দৰ কৰি ৰাখিব আৰু আমি ভাবিছোঁ যদি এই ইনফৰ্মেশ্যনখিনি আপোনালোকক এৰেকা পামটো মেইনটেইন কৰাত আপোনালোকৰ সুবিধা হৈছে বা ৰখাত আপোনালোকৰ সুবিধা হয় তেনেহ'লে স্বাভাৱিকতে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ধৰণৰ যদি আপুনি ছাবস্ক্ৰাইব কৰে তেনেহ'লে আগলৈ আমি এই ধৰণৰ ভিডিঅ' দি যাবলৈ আমি উৎসাহিত হ'ম ধন্যবাদ